131 সংখ্যক ইন্ডিয়ান অয়েল ডুরান্ড কাপ ফুটবল আৰম্ভ। কলকাতাৰ উদ্বোধনী মেচত এফচি গোৱাৰ বিৰুদ্ধে মহমেদান স্পৰ্টিংৰ জয়। ভাৰতীয় সেনাবাহিনীৰ উদ্যোগত মঙলবাৰৰ পৰা আৰম্ভ হৈছে এছিয়া মহাদেশৰ প্ৰথমখন তথা বিশ্বৰ তৃতীয় প্ৰাচীন ফুটবল প্ৰতিযোগিতা 131 সংখ্যক ইণ্ডিয়ান অইল ডুৰাণ্ড কাপ। মঙলবাৰে কলকাতাৰ বিবেকানন্দ যুৱ ভাৰতী ক্ৰীড়াংগনৰ ষ্টেডিয়ামত প্ৰতিযোগিতাৰ উদ্বোধনী মেচত বিগত বৰ্ষৰ চেম্পিয়ন এফচি গোৱাক 3-1 গ'লত পৰাস্ত কৰি চমকপ্ৰদ আৰম্ভণি কৰিছে মহমেদান স্পৰ্টিং ক্লাবে। খেলৰ প্ৰথমাৰ্ধতে ঘৰুৱা দল মহমেদান স্পৰ্টিঙে প্ৰত্যাশিত আৰম্ভণি কৰি 2টাকৈ গ'ল কৰাৰ সুযোগ লাভ কৰিছিল যদিও সফল নহ'ল। বিপৰীতে 34 মিনিটত মহম্মদ নমিলৰ দৰ্শনীয় গ'লেৰে বিৰতিলৈ 1-0 আগবাঢ়ি থাকে এফচি গোৱা। অৱশ্যে দলৰ এই আৰম্ভণি সুখৰ নহ'ল। দ্বিতীয়াৰ্ধৰ খেল আৰম্ভ হোৱাত সফল প্ৰত্যাৱৰ্তন কৰে মহমেদান স্পৰ্টিঙে। 49 মিনিটত প্ৰীতম সিঙে গ'ল কৰি মেচত 1-1 সমতা স্থাপন কৰে। আনহাতে 84 মিনিটত ফাজলুৰ ৰহমানৰ দৰ্শনীয় হেডিং গ'লৰ সহায়ত মহমেদানে 2-1 অগ্ৰগতি লয়। আনহাতে ইঞ্জুৰী টাইমত মহমেদানৰ হৈ 93 মিনিটত তৃতীয়টো গ'ল কৰে অধিনায়ক মাৰ্ক জোচেফে। এফচি গোৱাই গ্ৰুপ এৰ নিজৰ দ্বিতীয় মেচত অহা 19 আগষ্টত ভাৰতীয় বায়ুসেনা দলৰ বিৰুদ্ধে খেলাৰ বিপৰীতে মহমেদান স্পৰ্টিং ক্লাবে পৰৱৰ্তী মেচত মুখামুখি হ'ব জামছেদপুৰ এফচিৰ বিৰুদ্ধে। এই মেচখন অহা 21 আগষ্টত অনুষ্ঠিত হ'ব। চলিত 131 সংখ্যক ইণ্ডিয়ান অইল ডুৰাণ্ড কাপ ফুটবল প্ৰতিযোগিতাৰ 2খন মেচ অনুষ্ঠিত হ'ব বুধবাৰে। ইয়াৰে প্ৰথমখন মেচ হ'ব গুৱাহাটীৰ সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়ামত। আনহাতে দ্বিতীয়খন মেচ অনুষ্ঠিত হ'ব কলকাতাৰ যুৱ ভাৰতী ক্ৰীড়াংগনত। আবেলি 5:30 বজাত গুৱাহাটীত হ'ব লগা গ্ৰুপ ডিৰ মেচখনত নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ মুখামুখি হ'ব উৰিষ্যা এফচিৰ। আনহাতে দিনটোৰ প্ৰথম মেচখনত জামছেদপুৰ এফচিয়ে খেলিব বাংগালুৰু এফচিৰ বিৰুদ্ধে। কলকাতাত হ'ব লগা গ্ৰুপ এৰ মেচখন দিনৰ 2:30 বজাৰ পৰা আৰম্ভ হ'ব। ক্ৰীড়া অনুৰাগীৰ আশা ঐতিহ্যমণ্ডিত ডুৰাণ্ড কাপ এই ছিজনতো সাফল্যমণ্ডিত হৈ উঠক, নৰূপেৰে উদ্ভাসিত হওক ভাৰতৰ ফুটবল ক্ষেত্ৰ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।